Hi friends, Mimi's Vlogs and Recipe অন্যটা ভিডিও লৈ মই মিমি আপোনালোক সকলোকে স্বাগতম জনাইছো। ভোগালী বিহু সাগে সকলোৱে উলহ মালহে পালন কৰিলে, সকলোৱে উৰুকাৰ এসাজ ভালকৈ খালে, আমিও তেনেকৈ পৰিয়ালৰ লগতে এসাজ ভালকৈ খালোঁ। আৰু মাঘ বিহুটো আমি খুব ধুনীয়াকৈ পালন কৰোঁ। বিহুৰ পিঠা পনা আমি লেডিজসকলতো বনাওঁৱেই, আৰু ময়ো এবাৰ আমাৰ ঘৰতে ঢেঁকী আছে, ঢেঁকীত পিঠা খুন্দি তিলৰ পিঠা বনালোঁ। তিলৰ পিঠাটো সকলোৱে প্ৰথম দিনাখনেই চাগে খাই ভাল পায়, হয় নহয় বাৰু? বেছিকৈ বনালে থাকি যায়, থাকি যোৱাৰ পিছত ওলোৱা সোমোৱাহে হয়। মাঘৰ বিহু মেজিৰ জুই পুৰাই আমাৰ আহিবলগীয়া দুখ দুৰ্গতি সকলোখিনি নাশ হওক বুলি মেজিৰ ওচৰত সেৱা জনালোঁ। আপোনালোকেও চাগে তেনেকৈ পালন কৰিলে, আৰু দিনবোৰ সকলোৰে সুখৰ হওক আৰু সুস্থ হৈ থাকক। আৰু আজি আহিছোঁ মই আপোনালোকৰ আগলৈ এটা লেট আপলোড, যিটো লেটকৈ মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ, সেইখন হ'ল আমাৰ কাষৰে কাকলি আৰু প্ৰণৱেশৰ বিয়াৰ। বিয়া আছিল 1 ডিচেম্বৰত। আমি বিয়াৰ আগদিনাখনেই প্ৰায় তাহাঁতৰ বিয়াত পূৰা আমি এনজয় কৰিলোঁ। মেহেন্দিৰ দিনাখন আমি গোটেইবোৰে খুব ফূৰ্তি কৰিলোঁ সিহঁতৰ ঘৰত। তাৰপিছত জোৰোণ আৰু বিয়া একেদিনাখনেই হ'ল। সেই সকলোখিনি আপোনালোকৰ আগলৈ লৈ আহিছোঁ, আপোনালোকে চাই ভাল পাব বুলি মই আশা কৰিলোঁ। আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছে চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই তলতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ ভিডিঅ'টো নটিফাই হৈ থাকিব তেতিয়া আৰু সদায় দেখি থাকিবলৈ পাব। তেনেহ'লে আজি খুব এনজয় কৰিব বুলি মই আপোনালোকে আশা কৰিলোঁ। আৰু মোক বহুতে কৈ আছে, আমাৰ যিখিনি ৰিলেটিভৰ মানুহ বিয়াত থকা, তেওঁলোকে মোক কৈ আছে যে ভিডিঅ' ইমান দিন অহা নাই, আজি মই ভিডিঅ' দিলোঁ। আৰু সকলোৰে লাইক কমেণ্ট মই কিন্তু বিচাৰোঁ, প্লিজ লাইক কমেণ্ট আপোনালোকে কৰিব আৰু ভাল পাব বুলি আশা কৰিলোঁ। তেনেহ'লে ভিডিঅ'লৈ আগবাঢ়োচোন বলক। এইজনী হল কইনাৰ বৰ মাক। হৈ গল বাবা, আৰু বেছি দিন পিছত বহুত ধুনীয়া কালাৰ হৈ যাব। নুধুবা, ধুই দিলা নেকি তুমি? ধুই দিব নালাগে, তেল ধুব লাগে। এইজনী এমি দে, এইজনী এমি ছোৱালী ইমান ডাঙৰ হৈ গ'ল, বিয়া বৰতে মানুহক দেখা হয়। এইফালে চাওকচোন মজা, জেগাৰ পৰা লৈ আহিছোঁ।
ব্লগিং রেসিপি অন্য একটা ভিডিও লৈ মই মিমি আপনাদের সকলকে স্বাগত জানাইছো। আজি আইছো আমি বিয়া খাবলে, কাকলির বিয়া আজি জুন, তারপর রাতে রিসেপশন, আজি বিয়া একদিন কলে যোরহাটের লড়া যেটা কারণে একদিনাখনি বিয়া আমি আহিছো। এয়া মামু হেরিটো সব আহিছো, জুনখিনি মই দেখাম কেন পারো কব, অকন অকন দেখাই যাম আর গোটেখিনি। রবি আমার কইনা ওলালে দে জুনের কারণে, আজির অনুভব কেন কোয়া ভয় খাইছা নাকি তুমি? ভয় খাব না, লাগে নতুন লাইফ এটা আজির পর স্টার্ট হব, হয় না? আজি মই কইনা হব ওলালো তোমাৰ বাবে, ওজনা তুমি আহিছা মোকে নিবলৈ, খাজু সপোনৰ বাতি লাগিব, চাহ লাগিব, উলি দিব লাগিছিল, উলি দিয়া নাই উলি উলি আকৌ পাছত ভালকে উঠাম ন, ইয়াৰ পাছৰ হেৰিটোতো ধুনীয়া হ'ব ড্ৰেছ। অঁ এইফালে চাব লাগে, ভিডিঅ' হয় আজি আৰু দেখিয়ে থাকিব আৰু চবেই এওঁলোকক, মোৰ ব্লগত চবকে দেখিয়ে থাকিব। আজি মই সাজি কাচি আহিছো, আজি মই সাজি কাচি আহিছো কাৰণ আজি আচল বিয়া হয়, আজি জুৰু আজি জুৰুনো বিয়া, অঁ জুৰুনো বিয়া। আমি এটা জেগালৈ যাম, ক'ত যাবা? তেজপুৰ, আমাৰ ঘৰলৈ, এটা জেগালৈ, ঘৰটো যাবই লাগিব, নহ'লে আমাৰ ঘৰত থাকি চোৱা, নাথাকা নাথাকা মই। কইনাজনী সাজি কাচি
চেঞ্জ নকৰা নেকি তই ঘৰলে যাবা আকৌ অঁ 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 মেকআপ কৰিব আমাৰো একে মেকআপ আৰ্টিষ্ট খালিয়ে নাই চব ইয়াত অঁ হ'ব এনেও ধুনীয়া আমাৰ বোৱাৰী আমাৰ ধুনীয়া বোৱাৰী ভগৱান এতিয়া জোৰোণৰ যুঁজা মানে একদম খুব ভালকৈ হৈ গ'ল দৰাঘৰ মানুহ গ'ল জোৰোণ পিন্ধাই মেলি এতিয়া আমি ঘৰৰ বুঢ়ে মোৰ ভাগিন ভতিজা এইবোৰক লৈ পেলাই আহিছোঁ এইটো হ'ল মোৰ ভাগিন সৰু ভাগিন ডাঙৰ বাইদেউৰ ল'ৰা সৰু ভাগিন এয়া হ'ল ইয়াৰ মোৰ ভাগিনৰ খুৰাকৰ ল'ৰা অমি ইয়াৰ কাৰণে মই এজনী ছোৱালী বিচাৰিছোঁ মানে ইয়াৰ ৱাইফ হ'ল আমাৰ ইয়াৰ ৱাইফ হ'ল এনে দুবাৰকৈ এজনী ওচৰ ল'ৰা ছোৱালী আহিছে নে টেনশ্যন নাই নেকি কিন্তু ইয়ালৈ আমাৰ ছোৱালী হোৱা হ'ব যে কিন্তু ছোৱালীজনী লাগে আপুনি চাই মেলি ক'ব আৰু কি কণ্টেক্ট কৰিলেও হ'ব অঁ ছোৱালীজনী ক'ব আৰু খুব ভাল ল'ৰা আপোনালোকে নহ'লে ফেচবুকত চাৰ্চ কৰি পাৰিব অমিত দত্ত বুলি অঁ অমিত দত্ত অঁ ভাল কবিতা লিখে খুব ভাল মই মই কেৰিয়াৰ দিব পাৰিম তাৰপিছত ই আকৌ এতিয়া মানে নতুনকৈ আকৌ এগৰাকী লাগে ৱাইফৰ আগতে কৈছে নিজনে বাৰু কেনেকুৱা হ'ব পাৰে ইয়াক আৰু এজনী লাগে এতিয়া চিন্তা কৰিব নালাগে বঢ়িয়া বঢ়িয়া এনেকুৱা হ'ব লাগে অঁ এতিয়া এইকাৰণে এইকাৰণে চাম এইকাৰণে চাম দিবা এইটো নহ'ব আপোনালোকে এইকাৰণে ইয়াক যেতিয়া লাগে বুলি কৈছে তেনেহ'লে এই লৈ আমি এটা চাম হয় ন মই আছো বাবা মামী আছো তেনেহ'লে আপোনালোকে চাই থাকক জমি থাকিব জমি থাকিব আমি আৰু পৰিৱেশন কৰি আছো সামৰণি নাই হোৱা সামৰণি ৰাতিলে হ'ব ৰাতি এতিয়া দৰা আহিব দৰা অহাৰ পিছত আৰু কি আছে কি তোমালোকে বিজি থাকিব অভিটো পাৰ্টি চুৰু হৈ হে অঁ অভিটো পাৰ্টি চুৰু হৈ হে অঁ তাৰপিছত আৰু আছে চাই থাকক চাই থাকক ধন্যবাদ অঁ আকৌ নমস্কাৰ নমস্কাৰ দিলে বিয়াৰ দেখা বাৰু ভাল
টচৰ নহয় জানো মানে কি হেৰিটো গ্ৰীণ আৰু চক মোৰ এযোৰ আছে গ্ৰীণ এনেকৈ চকলেট থকা হেৰিটো ভাল লাগিছে আপোনাৰ বিৰাট ধুনীয়া লাগিছে সস্তাই গৈছে বৰমাক কইনাৰ ধুনীয়া সুন্দৰী সুন্দৰী আহিলে আহিলে অঁ কিহৰ পাৰ্টি অঁ জুজুৱে মেডেল পোৱা জুজুৱে মেডেল পোৱা পাৰ্টি কইনাৰ নবৌৱে দেখুৱাইছোঁ এতিয়াৰ গেটআপটো ধুনীয়া লাগিছে মাহঁত আহিছে নাই অঁ মাহে আহি আছে অঁ তাইৰ ড্ৰেছআপটো দেখাই দিছোঁ আপোনালোকক চাওকচোন আমাৰ ধানীৰ দেই এইটো এইটো জোতা বিৰাট ধুনীয়া লাগিছে দেই বিৰাট ধুনীয়া লাগিছে আকৌ ঠাণ্ডাত ন তলত পিন্ধিবলগীয়া পৰিছে আৰু আমাৰ ধানীক কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব দেই এতিয়া তাই দেখাব গোটেইখিনি তাই কৈ থাকিব কথা তুমি দেখুৱাগৈ তাইক মই দি দিছোঁ যদি ভাল লাগিছে আমাক ক'ব দেই মোৰ ফ্ৰেণ্ড নামটো কৈ দিয়া এবাৰ মোৰ আমাৰ খুৰী বহি আছে খুৰী আইতা এইজনী খুৰী আইতা এইজনী কোন হয় হয় আমাৰ ধানীৰ কথা এইজনী আমাৰ বেলেগ স্মাৰ্ট ছোৱালী নাচটো কৰা নাই আজি নাচিব লাগিব দেই আৰু আছে চাই থাকো বিয়া ঘৰ ভালকৈ সজাইছে আপোনালোকে লক্ষ্য কৰিছেনে এইটো ভালকৈ যদি সজাইছে এবাৰ ক'বচোন আৰু এয়া চাওক লাইট চাইট লগাই পেলাই এয়া গামোচা চামোচা লগাই পেলাই এতিয়া আমাক কইনা বৰ্তমান অকণমান বিজি আছে কিন্তু তথাপিও লগ পোৱাই দিব লাগিব এয়া মোৰ দেউতা আৰু এয়া মোৰ খুৰা
খুড়া দুখ খুড়া দুখ খুড়া এয়া এয়া মই কোন এ ভাইটি খুড়া হ্যাঁ এয়া আমি অমন খুড়া হ্যাঁ আমি তো কি থাকতে মাঝে মাঝে পাজমিও এয়া মেইন মেইন দুল মেইন এ সাইডে কোন এ ঠান্ডা লাগিছে চাও মুখখন আমাক দেখিব পাৰি আৰু কাষৰী কাকলিৰ বিয়া আছিল আমি খালোঁ আজি আকৌ ওলাইছোঁ তাইৰ হাজবেণ্ডৰ ঘৰ ৰিচেপশ্যনৰ কাৰণে আগৰ আহি পাই গ'লোহি আমি দৰা কইনাক মিছ কৰিলোঁ দেখুৱাম বাৰু অকণমান মোৰ মানুহো গৈছে ভিডিঅ' কৰি থাকিবলৈ বেয়াও লাগে মোৰ জা আহিছে এইজনী মোৰ 3 নম্বৰ জা এয়া মোৰ ঋতুজা এইজনী মোৰ আমাৰ 4 নম্বৰ জা 4 নম্বৰ নদী না মুঠতে আমি ছজন আমি মুঠতে 6 জনী বোৱাৰী আমাৰ ঘৰৰ এয়া মোৰ 3 নম্বৰ এয়া 4 নম্বৰ মই হ'লোঁ 5 নম্বৰ আৰু এবাৰ কিন্তু 6 নম্বৰ এয়া দেখুৱাই আছোঁ বাৰু এয়া খাবলৈ বহিছোঁহি আমি গোটেইবোৰ প্ৰথম বিয়াত খোৱাটো দেখুৱাবই নাপালোঁ মানুহৰ ইমান ভিৰ সেইকাৰণে এতিয়া আমি আহি দৰা ঘৰতে দেখুৱাইছোঁ আৰু খোৱা খানা খুব ধুনীয়া হৈছে এয়া হ'ল আমাৰ দৰা কইনা মই নোলাওঁ ইমান ওখ দৰা কইনা কাকলি হয় নহয় মোৰ জীৱনৰ বহুতো শুভেচ্ছা যাচিলোঁ আপোনালোকেও যাচিব নগৰীজন সদায় সুখেৰে জীৱন কটাই সদায় ভালকৈ থাকিবা আমাৰ আশীৰ্বাদ আৰু যাবা ইয়াৰ